Rupengrang na simang sukan tiko ang apu sa tay ang ni channel ng mchak sutaya dage da alni video di ya surok para amguri yani Catholic mundol ini bersih sokbong ani silver o golden jubilee ko mani ani video ko na simang na miso katinga আজি 1971 চনত যিসকলে প্ৰথম বাপ্তিস্মা পাইছিল আজি দিনত তেওঁলোকৰ 50 বছৰ কমপ্লিট হলে আৰু সেই উপলক্ষে আমি আজি যি সোণালী জয়ন্তী আমি উপলক্ষে আমি সোণালী জয়ন্তী মানি আছো। গতিকে ইয়াত আমাৰ বিভিন্ন বাৰিজৰ পৰা আমাৰ ৰাভা খ্ৰীষ্ট বিশ্বাসী মা দেউতাসকলে আহি এই আমাৰ পবিত্ৰ মণ্ডপত উপস্থিত হৈছে। গতিকে আমি ঈশ্বৰৰ আশীৰ্বাদত আমি আজিৰ যি সোণালী জয়ন্তীৰ পৰ্ব মানিবলৈ লৈছোঁ। ইয়াত আমি সকলোৰে সহায় সহযোগিতা আমি আন্তৰিকতাৰে কামনা কৰিছোঁ। সকলোকে ধন্যবাদ। Pasa, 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 p